So আজি আমি এটা নতুন চেপ্টাৰ ষ্টাৰ্ট কৰিম ডিজাইন অফ কলম বেচিছ So what is column base? Column bases are structural elements used in the design of steel structures to transfer the column load to the footings. So column base কি হয় তোমাৰ এইটোৱে কলমত যিটো লোড আহিব ষ্টিল ষ্ট্ৰাকচাৰত যিটো কলমত লোড আহিব সেই লোডটো তোমাৰ ফাউণ্ডেশ্যনলৈকে ট্ৰান্সফাৰ কৰে অ'কে আমাৰ যেনেকৈ RCCত কলমৰ লোডটো ডিৰেক্টলি ট্ৰান্সফাৰ হৈছিলে ইয়াত তোমাৰ ষ্টিল কলমটো তোমাৰ ফাউণ্ডেশ্যন ব্লকৰ লগত কানেক্টেড কৰিবৰ কাৰণে আমাক কলম বেছ লাগিব ঠিক আছে ইয়াত তোমালোকে দেখা পাইছা ইয়াত ফাউণ্ডেশ্যন ব্লকৰ লগত তুমি কলমটো কানেক্ট কৰিব লাগিব এইটো কলম হয় তোমাৰ this column should be to get connected with the foundation block for that we need column base that is the column base this is a structural member in the design of steel structure তোমাৰ কলমটো ফাউণ্ডেশ্যন ব্লকৰ লগত কানেক্টেড কৰিবৰ কাৰণে to transmit the load that coming from the column we need column base okay so next number types of column ase tumar types of column base there are two types of column base one is slab base and another is gusseted base so we will discuss what is slab base and what is gusseted base okay what is slab base these are used in column carrying small loads tumar jeta column to small load carry kori ase then we will use slab base so we'll see it in the picture next in this type of column in this type the column is directly connected to the base plate through cleat angle so what is cleat angle ami etu sam so cleat angle re tumar etu connected kora hoy so yate picture tu chua tumi slab base hoy so yat so this is the concrete pedestal etu tumar concrete re bonwa hoy okay next etu tumar column tu hoy column porisilu ami next ei column tu amar connected koribo এই কনক্ৰিট পেডেষ্টেলটোৰ লগত কিহেৰে স্লেব বেছে দিছ ইজ দ্য স্লেব বেছ এইটো পৰ্চন তোমাৰ স্লেব বেছ অ'কে দিছ ইজ স্লেব বেছ এই স্লেব বেছটোৰ লগত এইটো কলমটো তোমাৰ কানেক্টেড কেনেকৈ কৰিম তোমাৰ এটা ষ্ট্ৰাকচাৰেল মেম্বাৰ এটা আছে ডেট ইজ কল্ড ক্লিট এংগল দিছ ইজ দ্য ক্লিট এংগল অ'কে এই ক্লিট এংগলটোৰ লগত তোমাৰ bolting কৰি পেলাই স্লেব বেছৰ লগত কানেক্টেড কৰে নেক্সট এই স্লেব বেছটো আকৌ তোমাৰ কনক্ৰিট পেডেষ্টেলটোৰ লগত কানেক্টেড কৰে ঠিক আছে so this is the plan view and this is the elevated view okay ইয়াত তোমাৰ কলমটো আকৌ এবাৰ কৈ দিছোঁ কলমটো তোমাৰ স্লেব বেছৰ লগত this is the column স্লেব বেছৰ লগত তোমাৰ ক্লিট এংগলেৰে কানেক্টেড কৰিছে ঠিক আছে এই ক্লিট এংগলটো তোমাৰ স্লেব বেছৰ লগত কানেক্টেড কৰি পেলাই এই স্লেব বেছটো আকৌ তোমাৰ কনক্ৰিট পেডেষ্টেলৰ লগত কানেক্টেড কৰিছে ঠিক আছে সো ইয়াত তোমাৰ চোৱা এ থিক ষ্টীল বেছ প্লেট এণ্ড টু ক্লিট এংগল a thick steel base plate and two cleat angles connecting the flanges of the column to the base plate তোমাৰ cleat angles দুটা দেখুৱালো এটা পিকচাৰত cleat angles দুটা কানেক্টেড কৰিছে তোমাৰ through the flanges of the column তোমাৰ কলমৰ ফ্লেঞ্জেছৰ লগত কানেক্ট কৰিছে and to the base plate is called the slab base ঠিক আছে this is the slab base তোমাৰ কেতিয়া ইউজ কৰে this is used in carrying small loads ঠিক আছে so ইয়াত ভালকে তোমালোকে পিকচাৰত দেখা পাইছা হয়নে এইটো তোমাৰ 3D ভিউ দিছ ইজ দ্য কলম ঠিক আছে এইটো কলম হয় নেক্সট এইটো তোমাৰ ক্লিট এংগল হয় এই ক্লিট এংগলটো তোমাৰ কানেক্ট কৰিছে কলমৰ লগত নেক্সট আকৌ এইটো তোমাৰ স্লেব বেছ হয় দিছ ইজ দ্য স্লেব বেছ এইটো তোমাৰ স্লেব বেছ হয় এই স্লেব বেছৰ লগত তোমাৰ কানেক্ট কৰিছে বল্টিং কৰি পেলাই কনক্ৰিট ব্লকৰ লগত চ' দিছ ইজ হাউ উই হেভ টু কানেক্ট দ্য কলম টু দ্য ফাউণ্ডেশ্যন আমাৰ আগতে RCCটো আমাৰ ডিৰেক্টলি কনক্ৰিটিং কৰি দিছিলোঁ হয় নহয় এক্সকাভেশ্যন কৰিছিলোঁ তাত ৰেইনফৰ্চমেণ্ট কৰি পেলাই আমি কনক্ৰিটিং কৰি দিছিলোঁ বাট ইয়াতে তুমি কি কৰিব লাগিব ইন কেছ অফ ষ্টিল ষ্ট্ৰাকচাৰ ইউ হেভ টু কানেক্ট দ্য কলম থ্ৰু দ্য স্লেব বেছ ইউ হেভ টু কানেক্ট দ্য কলম টু দ্য ফাউণ্ডেশ্যন উইথ দ্য স্লেব বেছ ফৰ ডেট উই নিড দ্য ক্লিট এংগলছ এণ্ড বল্টিং অ'কে দিছ ইজ কল্ড ৱেব ক্লিট এংগল এইটো তোমাৰ ৱেব ক্লিট এংগল বুলি কিয় কৈছে বিকজ দিছ এংগল ইজ কানেক্টেড টু দ্য wave okay hope তোমালোকে বুজি পাইছা so next আহিব আমাৰ gusseted base
So what is gusseted base? Gusseted base are provided for columns carrying heavier loads requiring large base plates. তোমাৰ gusseted plate বেছটো কি হয়? Gusset বেছটো তোমাৰ কি হয়? এইটো তোমাৰ যেতিয়া large load আহিব, then we need gusseted base. So gusseted base consists of a base of reduced thickness, and two gusseted plates are attached one to each flange of the column. এতিয়া তুমি পিকচাৰটো চালে গম হ'ব ক্লিয়াৰ। ইয়াত চোৱা, ইয়াত তোমাৰ গাছেট বেছত তোমাৰ কি কৰিছে, যেতিয়া বহুত হেভি লোড আহিব, লোডটো বহুত হেভি হ'ব, অ'কে, যদি হেভি লোড হয় দেন কি কৰিম আমি আকৌ ইয়াতে দেখিছা, দিছ ইজ দ্য কলম, দিছ ইজ ক্লিট এংগল, এই ক্লিট এংগলটোৰ লগত আকৌ এটা প্লেট এটা এড কৰিছে, দেখিছানে ইয়াতে, এইটো দিছ ইজ দ্য প্লেট, অ'কে, ক্লিয়াৰলি চোৱা, অলপ জুম কৰি দিছোঁ, দেখিছে? চ' ইয়াত তোমাৰ এই এক্সট্ৰা এটা প্লেট এটা আহিছে, দেখিছেনে? এই এক্সট্ৰা এটা প্লেট এটা তোমাৰ দি দিছে, হয় নে নহয়? চ' এই ক্লিট এংগলটো আছে, এই ক্লিট এংগলটোৰ লগত আকৌ তোমাৰ এটা এক্সট্ৰা এটা প্লেট দিছে, ইট ইজ কল্ড গাছেট প্লেট, ঠিক আছে? এই ক্লিট এংগল গাছেট প্লেটটো তোমাৰ কলমৰ লগত কানেক্ট কৰিছে, এইটো কলমৰ লগত কানেক্ট কৰি পেলাই তোমাৰ আকৌ দিছ ইজ কানেক্টেড টু দ্য কনক্ৰিট ব্লক থ্ৰু দ্য স্লেব বেছ, গাছেটেড বেছ, ঠিক আছে? দিছ ইজ কল্ড গাছেটেড কলম বেছ। এই বেছ প্লেটটোৰ নাম তোমাৰ গাছেটেড কলম বেছ হ'ব কেতিয়া, যেতিয়া তোমাৰ এইটো হেভি লোড হ'ব, আকৌ তোমাৰ যেতিয়া গাছেট প্লেট আমি ইউজ কৰিম, ঠিক আছে? অ'কে, দিছ বেছ প্লেট will be called gusseted base when the load is heavy and we will use the gusseted plate, অ'কে? আৰু যেতিয়া আমি গাছেট প্লেট ইউজ নকৰোঁ, স্মল লোডৰ কাৰণে ইউজ কৰিম, then this বেছ প্লেট will be called slab base, বুজি পাইছে? চ' গাছেট বেছ আমি যেতিয়া হেভি লোড হ'ব। চ' এই তোমালোকৰ অবজেক্টিভ কুৱেশ্যনটো আহিব পাৰে, when do we use gusseted column base? When the load is heavy, তো ঠিক আছে? ক্লিট এংগুলৰ লগত তোমাৰ এইটো ডিৰেক্টলি কানেক্ট কৰা হয়। চ' দিছ ইজ দ্য গাছেটেড বেছ, অ'কে? চ' ইয়াত চোৱা তোমালোকে, এইটো তোমাৰ কলম হয়, অ'কে? কলমৰ লগত এইটো তোমাৰ ক্লিট এংগল হয়, দিছ ইজ ক্লিট এংগল এণ্ড দিছ ইজ দ্য প্লেট, এক্সট্ৰা এখন প্লেট দি দিছে, দেখিছে? দিছ ইজ দ্য প্লেট, এইটো চোৱা, অ'কে? এই প্লেটখন তোমাৰ আকৌ এক্সট্ৰা দি দিছে, দিছ ইজ কল্ড গাছেট প্লেট। এই প্লেটখনৰ লগত তোমাৰ ক্লিট এংগলটো কানেক্ট কৰিছে, দেন ইট ইজ কানেক্টেড টু দ্য কলম, এণ্ড দেন কলম ইজ কানেক্টেড টু দ্য বেছ প্লেট, এণ্ড দেন ইট উইল বি কল্ড গাছেটেড বেছ, অ'কে? চ' দিছ ইজ দ্য থিয়ৰী অফ দিছ পাৰ্ট, তোমাৰ এইখিনি আছিল তোমাৰ থিয়ৰী পাৰ্ট। চ' আমি এতিয়া কোডেল প্ৰভিজনত যাম, কোডত কি আছে। চ' ইয়াত চোৱা তোমালোকৰ IS কোড 800/2007 7.4 ক্লজত তোমাৰ কলম বেছৰ কথা লিখা আছে। ইন দ্য ক্লজ 7.4 everything is written about the column bases. You can study about this, you can read about this, okay? So here it is gusset base, you can see this is gusset base. Then page number 46 and 47, remember page number 46 and 47 not তোমাৰ gusset base slab baseৰ কথা আছে, ঠিক আছে? ইয়াতে আমাৰ only slab baseৰ numericals লাগিব, we need only the numericals of the slab base. In our syllabus it is given that only numericals of the slab bases are needed, that's why we will look into the slab base. So slab baseৰ তোমাৰ কি আছে ইয়াতে? So there are many few terms that we need. আমাৰ slab for steel টেবুলৰ পৰা আমাৰ only just কেইটামান টাৰ্ম লাগিব। ষ্টিল টেবুলটো ইউজ হ'ব ইয়াত যেতিয়া আমি নিউমেৰিকেল কৰিম। এতিয়া নিউমেৰিকেল এটা চাম আমি, এতিয়া যেতিয়া নিউমেৰিকেল কৰিম আমাৰ এটা ষ্টিল টেবুলৰ পৰা জাষ্ট এ ফিউ টাৰ্মছ আৰ নিডেড। তোমাৰ বহুত কম প্ৰপাৰ্টিজ লাগে ইয়াতে, বেছি টেনশ্যন ল'ব লগা নাই ইয়াতে। চ' নেক্সট তোমাৰ এইটো আমাৰ ডিজাইন যেতিয়া কৰিব দিব স্লেব বেছটো, ডিজাইন মিনছ তোমাৰ স্লেব বেছৰ তোমাৰ লেংথ, ব্ৰেথ আৰু থিকনেছটো কিমান উলিয়াব লাগে, অ'কে? তোমাৰ স্লেব বেছটোৰ লেংথ কিমান হ'ব, স্লেব বেছটো তোমাৰ ব্ৰেথ কিমান দিবা, আৰু স্লেব বেছটোৰ তোমাৰ থিকনেছ কিমান দিবা, ঠিক আছে? দিছ ইজ দ্য ডিজাইন অফ স্লেব বেছ। তোমাৰ লেংথ, ব্ৰেথ, থিকনেছ কিমান দিবা। দ্য থিকনেছটোৰ ফৰ্মুলাটো তোমাৰ ইয়াতেই আছে, এইটো দিছ ইজ দ্য ফৰ্মুলা অফ দ্য থিকনেছ। IS কোড 800/2007 7.4.3.1 ক্লজ নম্বৰ তোমাৰ থিকনেছ ফৰ্মুলাটো আছে। নেক্সট
আমাৰ লেংথ আৰু ব্ৰেডটো উলিয়াব লাগে দেন দিছ উইল বি ডিজাইন অ'কে চ' উইল গ ইন টু এভ numerical so ইয়াত চোৱা design a slab base for a column ISHB 300 at the rate of 577 Newton per meter carrying an axial load of 1000 kilonewton M20 concrete is used for the foundation তোমাৰ যেটো foundation block use কৰিব then it will be the M20 concrete and the factored load কিমান দিয়া আছে তোমাৰ কলমটোত load আহি আছে 1000 okay তোমাৰ যেটো কলমটো আছে এই কলমটোত তোমাৰ load আহি আছে 1000 kilonewton so the load coming on the column is 1000 kilonewton and the section is ISHB 300 at the rate of 577 so step 1 তোমাৰ given data খিনি লিখিলে হল okay easy step next তোমাৰ step 2 হল properties of the section from steel table তোমাৰ steel table পৰা we have to find out the properties of this section ISHB 300 577 Newton per meter so ISHB 300 ৰ কাৰণে আমি steel table পৰা properties খিনি উলিয়াব লাগিব for that very few properties are needed মই কৈছিলো তোমাক thickness of the flange thickness of web depth of section and width of flange এই চাৰিটা properties তোমালোকে steel table পৰা উলিওৱা okay ISHB 300 so ইয়াত চোৱা ইয়াত তোমালোকৰ ISHB 300 ৰ কাৰণে okay so here you can see the ISHB 300 okay 300 ৰ কাৰণে তুমি ইয়াৰ পৰা properties বিলাক উলিয়ালে হ'ল thickness of the flange thickness of the web okay depth of section so this is the so from this portion for this section we have to find out the values that are needed so steel table পৰা value খিনি find কৰি ঠিক আছে step 2 তোমালোকৰ হৈ গল step 1 হৈ গল step 2 হল তোমাৰ properties of section from the steel table then step 3 আহিব step 3 is bearing strength of concrete so clause 7.4 আছে তোমাৰ এটো bearing strength of concrete তোমাৰ concrete যেটো আছে concrete block টো যেটো আছে তোমাৰ এই concrete block টো যেটোৰ ওপৰত আমাৰ কলম base টো দিম okay this is the column base তাৰ ওপৰত আমি কলমটো লাগিব এই concrete block টো তোমাৰ strength টো উলিয়াব লাগিব we have to find out the strength of this concrete block so clause 7.4 আছে আমাৰ the strength of concrete block so here you can see in the clause 7.4 you can see there the bearing pressure should not exceed the bearing strength equal to 0.6 fck তোমাৰ ইয়াতে 0.6 fck দিয়া আছে but আকৌ তোমাৰ factor of safety use কৰি পেলাই আমি কি কৰিছো 0.45 fck কৰিছো বুজি পাইছে নে 0.6 ক আকৌ তুমি factor of safety use কৰি পেলাই আমি 0.45 fck কৰিছো so 0.45 fck is used for safety purpose ইয়াত তোমাৰ 0.6 fck যেটো দিয়া আছে still আমি কি কৰিছো আকৌ এটা factor of safety ধৰি পেলাই আমি 0.45 fck টো আমাৰ concrete strength বুলি ধৰিছো we have taken the strength of concrete is the 0.45 fck so ইয়াত তোমাৰ 0.45 fck তোমাৰ কি হয় fck is the grade of concrete fck is grade of concrete so 0.45 into 20 তোমাৰ 9 mm newton per mm square হৈ গল so bearing strength of concrete তোমাৰ concreteৰ bearing strength তোমাৰ concrete তোমাৰ কিমান strength লব পাৰিছে so this is step 3 so next step 4 আহিব required area of base plate তোমাৰ base plate খনক তোমাৰ কিমান area লাগিব so area will be load by strength হয় নহয় বুজি পাইছানে area will be load by strength the strength to hold তোমাৰ pressure bearing pressure so pressure যদি তোমাৰ bearing pressure তোমাৰ কিমান হয় so bearing pressure is equal to F by A হয় নহয় এটা A টো তুমি এফালে লৈ যোৱা A is equal to F by pressure P এটা F কিমান হয় factor load তোমাৰ P কিমান হয় 1000 kilonewton দিয়া আছে আৰু strength তোমাৰ কিমান পালা 9 পালা ঠিক আছে so newton by mm square কৰিলে তুমি এৰিয়াটো পাই যাবা so this is the area of the plate required এটো আমাৰ area of the base plate তোমাৰ এটো concrete block টো আছে এটো
কনক্ৰিট ব্লকৰ ওপৰত তোমাৰ এইটো বেছ প্লেটৰ এৰিয়াটো হয় নেক্সট তোমাৰ এইটো কলম চ' বেছ প্লেটৰ এৰিয়াটো তোমাৰ পাই গ'লা চ' দিছ ইজ দ্য এৰিয়া আমি চাইজটো কিন্তু পোৱা নাই এতিয়ালৈকে চাইজ মিনছ তোমাৰ লেংথ কিমান হ'ব আৰু ব্ৰেথ কিমান হ'ব আমি এইটো এতিয়ালৈকে পোৱা নাই we have not got this till now but we have to find out this and we have to find out the thickness of the base plate so next step 5 so next step 5 আমাৰ হ'ব এতিয়া find the length and width of the base plate so এতিয়া আমি length আৰু width টো আমি উলিয়াব লাগিব so আমি জানো area means L into B okay so we know area is equal to L into B length into width কৰিলে তুমি area টো পাই যোৱা so this is the বেছ প্লেটৰ এইটো তোমাৰ বেছ প্লেট হয় অ'কে দিছ ইজ বেছ প্লেট আৰু এইটো তোমাৰ কলমৰ এইটো তোমাৰ টপ ভিউটো আগে দিছোঁ মই দিছ ইজ টপ ভিউ এই টপ ভিউটো কলমৰ টপ ভিউটো এইটো অ'কে চ' কলমৰ এইটো বি এফটো হ'ল তোমাৰ উইথ অফ ফ্লেঞ্চ এইচটো হ'ল তোমাৰ ডেফ্ট অফ ছেকশ্যন অ'কে চ' ইয়াত এইটো পিকচাৰত তোমালোকে দেখা পাইছে ইউ কেন অবজাৰ্ভ ইট এণ্ড ইউ কেন ফাইণ্ড আউট হোৱাট are the terms signifying which portion so this L is the length of the base plate B is the width of the base plate ঠিক আছে আমাক এইটোই লাগে আমি কিমান বেস প্লেটখনত কিমান আমি সাইজটো ইউজ কৰোঁ so L is the length of base plate and B is the width of the base plate তাৰ ওপৰত তোমাৰ কলমটো আছে এইটো তোমাৰ 2D ভিউ হয় টপ ভিউ হয় তাৰ ওপৰত তোমাৰ কলমটো আছে কলমৰ তোমাৰ এইটো BF হয় width of flange this is the depth okay কলমটো আমাৰ যদিও এইটো হয় okay this is H mean depth of section okay ঠিক আছে next তোমাৰ A is the distance of the flange to the edge of the base plate এইটো হ'ল A okay এইটো নামটো ইম্পৰ্টেণ্ট হয় তোমাৰ এই ফ্লেঞ্জৰ পৰা তোমাৰ edge of the বেছ প্লেটলৈকে তোমাৰ এইটো ডিষ্টেঞ্চটো A হয় নেক্সট তোমাৰ এই ফ্লেঞ্জৰ পৰা তোমাৰ এইটোলৈকে ডিষ্টেঞ্চটো তোমাৰ এইটো B হ'ব অ'কে চ' দিছ ইজ A এণ্ড দিছ ইজ B চ' আমিতো এইখিনি গম পাওঁৱে এইটো এইচটোতো গম পাওঁৱে আমি এই এইচৰ লগত যদি আমি A আৰু A এড কৰি দিওঁ দেন আমাৰ কি হ'ব আমি লেংথ পাই যাম ঠিক আছে এইচ প্লাছ টুৱাইছে কৰি দিলে আমি এই লেংথটো পাই যাম নেক্সট ঠিক তেনেকৈ আমি BFৰ লগত দিছ ইজ BF এই BFৰ লগত যদি আমি B আৰু B এড কৰি দিওঁ twice B then we will get the B means width of the base plate so area will be L into B H plus twice A into BF plus twice B so আমি ইয়াতে কি কৰিব লাগিব আমি ইয়াত ফাৰ্ষ্ট এটা ট্ৰিক এটা হ'ল তোমাৰ you have to assume A equals to B তুমি assume কৰিব লাগিব A equal to B বুলি okay so A equal to যদি B কৰি দিয়া তুমি এইটো ইকুৱেশ্যনৰ পৰা তুমি কি উলিয়াব পাৰিবা you can find out the A because A equal to B ইয়াত তুমি কি কৰি দিয়া এইটো যদি twice A আছে এই twice B to B equal to A কৰি দিয়া so আমি H গম পাওঁ BF গম পাওঁ A গম পাওঁ so আমি A পাই যাম ঠিক আছে so ঠিক সেইটোৱে কৰিছোঁ আমি ইয়াতে so you can see here A is equal to H plus twice A into BF plus twice A so A গম পাওঁ আমি H গম পাওঁ ষ্টিল টেবুলৰ পৰা BF গম পাওঁ so twice A আমি সলভ কৰি পেলাই আমি কি পালোঁ A equal to 30 mm B equal to 30 mm so AB গম পালোঁ যদি AB গম পাওঁ আমি কি পাই যাম L পাই যাম L গম পালোঁ 360 mm so B গম পালোঁ 310 mm okay 310 mm ঠিক আছে A গম পালোঁ B গম পালোঁ L we have found out the B so আমি প্লেটখনৰ ডাইমেনশ্যনটো গম পাই গ'লোঁ so this is the dimension আমি মানে ইমান লেংথ আৰু ইমান উইথৰ 360 mm আৰু 310 mm সাইজৰ আমি প্লেটখন ইউজ কৰিব লাগিব যদি সেইটো লোড আহি থাকে বুজি পাইছানে দিছ ইজ দ্য ডিজাইন আমি কেনেকুৱা টাইপৰ প্লেট ইউজ কৰিবা তোমাৰ কনক্ৰিটত কলমত লোডটো আহি আছে সেই লোডটো তোমাৰ বিয়াৰ কৰিব লাগিলে তুমি কিমান সাইজৰ প্লেট ইউজ কৰিবা তুমি ডাঙৰ ইউজ কৰিব নোৱাৰা নিজৰ ইচ্ছামতে সৰু ইউজ কৰিব নোৱাৰা ইউ হেভ টু ফাইণ্ড আউট বাই দিছ ডিজাইন চ' ইমান লোড আহি আছে চ' ইমান লোড আহিলে আমি প্লেটখন ইমান সাইজৰ ইউজ কৰিব লাগিব to connect the concrete block with the column okay the column to connect কৰিব লাগিব concrete foundation blocker লগত you need slab base তুমি slab base লাগিব কিয় slab base কিয় লাগে to connect the column to the concrete foundation block so আমি সেই slab base plate খনৰ আমি সাইজটো উলিয়ালো so সেই slab base খনৰ সাইজটো হে উলিয়ালো এটা thickness টো কিমান হ'ব so thickness ৰ কাৰণে আমি কি আছিল to find the thickness
To find a thickness, we have to go to the code. Okay. So in clause number 7.4.3.1, you can see the formula given for the thickness of the plate. Okay. তোমাৰ থিকনেছ প্লেটৰ যিটো থিকনেছটো আছে এই প্লেটৰ থিকনেছটো তুমি দিছ ইজ দ্য থিকনেছ আমি লেংথ পালোঁ আমি ব্ৰেথ পালোঁ আমাক থিকনেছটো লাগে এতিয়া এই থিকনেছটো তোমাৰ দিছ থিকনেছ কেন বি ফাইণ্ড আউট বাই দিছ ফৰ্মুলা অ'কে চ' এইটো ফৰ্মুলাটো আমি পুট কৰিলোঁ একদম ইজিয়ে হয় কোনো টেনশ্যনে নাই জাষ্ট আমাৰ চব ভেলুবিলাক ৰেডি হৈয়ে আছে জাষ্ট তুমি ইয়াতে পুট কৰিলে হ'ল চ' 2.5 into W into A square minus 0.3 B square into gamma M naught by Fy so Fy 250 this would be given gamma m naught আমি গম পাওঁ 1.1 A is 30 mm B is 30 mm so what is W is the intensity of pressure for the concrete pedestal so W whole formula to tomorrow P by A this A is the area of the base plate okay so W is load কিমান আহি আছে load আমাৰ আহি আছে 100 kilonewton load by area ঠিক আছে W is load by area আমাৰ load কিমান আহি আছিলে 1000 next area হল আমাৰ base plate খনৰ 360 into 310 so load by area কৰিলে আমি W পাই যাম so this is the intensity of pressure for a concrete pedestal ঠিক আছে then W পোৱাৰ পিছত আমি ইয়াতে পুট কৰিলে হ'ল so you will find the thickness ঠিক আছে so this is the thickness of the plate so তুমি এতিয়া 7.8 mm ওলাইছে তুমি এতিয়া কোডত চাই পেলাই থিকনেছটো ললে হ'ল যে 10 mm ইউজ কৰিলো আমি so this is how you have to design the slab base so size and thickness to উলিয়াব লাগে length breadth and thickness so এনেকৈ তোমালোকে ডিজাইন কৰিলে হ'ল so এনেকুৱা টাইপৰ simple problems আহিব hope you have understood it thank you